হয় চক আঞ্জলা, এইটো এই যিটো গড় আজি কিছুদিনৰ পৰা তিয়কৰ বালিচাপৰি অঞ্চলৰ আচলতে আছিল আৰু সেই যি অঞ্চলত আছিল সেই অঞ্চলত যথেষ্ট ধৰণৰ আচলতে লোক আতংকিত হৈ আছিল। কিন্তু আজি ৰাতিপুৱা হঠাৎ যেতিয়া কাকজান তিনিকুৰীয়া অঞ্চলৰ যে ৰাইজৰ মাজত যেতিয়া এই গড়টো দেখা পালে, ৰাইজৰ মাজতে এক ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে যে সকলো যিহেতু যিটো অঞ্চলত এই মুহূৰ্তত গড়টো আছে এইটো সম্পূৰ্ণৰূপে এখন গাঁৱৰ মাজত আছে আৰু জনবসতিপূৰ্ণ অঞ্চল এইটো, আৰু এই অঞ্চলটো এখন সৰু পাতলীয়া হাবিৰ মাজত এতিয়া গড়টো ৰাইজে স্থানীয় ৰাইজে দেখিছে। কিন্তু এই মুহূৰ্তলৈকে যিহেতু স্থানীয় ৰাইজ বন বিভাগৰ লগত আচলতে যোগাযোগ কৰিছে, বন বিভাগৰ লোক খবৰ দিছে গৈ আছো, কিন্তু এই মুহূৰ্তলৈকে পোৱাহি নাই। তাক লৈ ইতিমধ্যে যিটো অঞ্চল এই অঞ্চলটো আচলতে যথেষ্ট ধৰণৰ লোকসকলৰ মাজত আতংকৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আৰু এইটো কথাই নহয়, আচলতে কিছু কথা চাব লাগিব যে আজি বিগত যি সময়ছোৱাত অসমৰ বিভিন্ন প্ৰান্ততে যদি চাই এনেধৰণে যি বন্যপ্ৰাণীৰ যি আতংক, বন্যপ্ৰাণীৰ আতংকই আচলতে মানুহক যথেষ্ট ধৰণে বিধিবস্ত কৰিছে আৰু বিভিন্ন অঞ্চলত আচলতে বন বিভাগ সেই যি বন্যপ্ৰাণীৰ আতংকৰ কাৰণে বহু লোক আচলতে এই মুহূৰ্তলৈকে প্ৰাণ দিয়া পৰিলক্ষিত হৈছে। আৰু এতিয়াও যদি আমি খবৰ চাওঁ কিছু যে বোকাখাটত এজন লোকৰ এনেধৰণে বন্য হস্তীৰ আতংকৰ ফলত আক্ৰমণৰ ফলত আচলতে প্ৰাণ যাব লগা হৈছে। শেহতীয়াকৈ দেখিছো বন বিভাগৰ স্থিতি, বন বিভাগে কিন্তু সেইখিনি সক্ষম হোৱা নাই। ৰাজ্যৰ বিভিন্ন প্ৰান্তত সেয়া হাতী খেদাৰ কথাই হওক, সেয়া গঁড় খেদাৰ কথাই হওক, সেয়া নাহৰ পুতুকি পিঞ্জৰাবদ্ধ কৰাৰ কথাই হওক, বহু দিন বহু অপেক্ষা কৰিবলগীয়া হয় ৰাইজে, আৰু বহু সময়জোৰা প্ৰচেষ্টাৰ অন্তত ৰাইজৰো সহযোগিতা থাকে, তাৰ পাছতহে আচলতে কাম এটা কৰিবলৈ সক্ষম হয়। গতিকে বন বিভাগৰ কিছু কিছু ঠাইত আমি ব্যৰ্থতাও দেখিছোঁ, কিছু কিছু ঠাইত সফলতা আছে, কিন্তু সফলতাৰ তুলনাত বিফলতাৰ তালিকাখন অকণমান বেছি দীঘলীয়া। গতিকে সেই কথাখিনি আমি পাতিব লাগিব। হয় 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 নিশ্চিত এজেলা, যদি চক এই যিবিলাক ঘটনা হৈ থাকে ঘটনাবিলাক সমান্তৰালভাৱে কিছুমান কথা এই মুহূৰ্তত পোহৰলৈ আহে। যদি আমি বন বিভাগৰ লোকৰ লগত বা এনেকুৱা এটা কিবা ঘটনা হৈ যোৱাৰ পাছত তেওঁলোকৰ লগত যদি কথা হোৱা হয়, বহু সময়ত তেওঁলোকৰ এটাই কথা যে আমাৰ পৰ্যাপ্ত মানুহ নাই, পৰ্যাপ্ত বন বিভাগৰ আচলতে বিষয়া নাই বা তেওঁলোকৰ কৰ্মচাৰী নাই, এই কথাটো আহে। আচলতে এই কথাটো প্ৰকৃত উত্তৰ আচলতে হ'ব নোৱাৰে যে বাৰম্বাৰ আচলতে এনেধৰণে বন্যপ্ৰাণী আক্ৰমণৰ ফলত বা বন্যপ্ৰাণী আতংকৰ ফলত লোক আতংকিত হৈ থাকিব আৰু এটা এটা বিভাগে এনেধৰণে কিছু কথা কৈ আচলতে দায় সাৰিব। আৰু যিখিনি ঘটনাখিনি যদি আমি চাওঁ যে জনসাধাৰণে তাৰ বাবে ভুগিব লগা হয়, জনসাধাৰণে প্ৰাৰম্ভিক গোটেই কামখিনি কৰিব লগা হয়, ক'ৰবাত যদি বাঘ ওলাইছে, ক'ৰবাত যদি হাতী উলিয়াইছে, তাত খেদিবৰ বাবে জনসাধাৰণ যাব লগা হয়, তাৰ পৰিণামো আমি বিভিন্ন সময়ত দেখিছো। এই ক্ষেত্ৰত যিটো এই ব্যাগম বিভাগ, আচলতে বিভাগটো কিছু তৎপৰ হ'ব লাগে। তেওঁলোকৰ যি কৰ্মচাৰীৰ অভাৱ, আচলতে কৰ্মচাৰীৰ অভাৱটোৱে আচলতে শুদ্ধ উত্তৰ হ'ব নোৱাৰে এঞ্জেলা। এতিয়া কিমান দিন লাগিব, তেওঁলোকে কেনেধৰণে কৈছে কথাখিনি, কিমান দিন লাগিব এই গড়টো খেদিবৰ বাবে? কাৰণ গড়টো যদি বাহিৰলৈ ওলাই আহে, জনাঞ্চলত প্ৰৱেশ কৰে, স্বাভাৱিকতে লোকসকল আতংকিত হ'ব। গতিকে তেওঁলোকক কিমান সময়ৰ প্ৰয়োজন হ'ব, কি কৈছে তেওঁলোকে? নিশ্চিতভাৱে এইটো কথা চাওক, যেতিয়া এনেধৰণে বন্যপ্ৰাণীবিলাক আজি যদি গড়টোৰ কথাই যদি চাওঁ, এই গড়টো আজিয়ে নহয়, আচলতে আজি বহুদিন ধৰি আচলতে তিয়ক দাদিমুখ মাজুলী এনেধৰণে বিভিন্ন বিস্তীৰ্ণ অঞ্চলটো বিভিন্ন স্থানত আচলতে ঘূৰি ফুৰিছে। কিন্তু এই গড়টো আচলতে নিৰ্দিষ্ট স্থানলৈ লৈ যাবলৈ কিয় বন বিভাগ আচলতে সক্ষম হয়? তেওঁলোক আহিব এটা স্থানত, গড়টো দেখিব, দুটামান গুলি ফুটাব, অকণমান আঁতৰাই পঠাই দিব, এইটা এনেধৰণে আচলতে এইটো সমস্যা সমাধান নহয়। এই গড়টো টেংকুলাইজ কৰা হওক বা বিভিন্ন যি পদ্ধতিৰ দ্বাৰা আচলতে গড়টো ধৰি নি নিৰ্দিষ্ট স্থানত নিৰাপদ স্থানত তেওঁলোকে ৰাখিব লাগে, এই ক্ষেত্ৰত কিন্তু সম্পূৰ্ণৰূপে বন বিভাগ বিফল। আৰু এই ক্ষেত্ৰত আজি তাৰিখতো কিন্তু ৰাইজ আশ্বস্ত হ'ব পৰা নাই যে কেতিয়া আচলতে এই গড়টো ইয়াৰ পৰা নিব পাৰিব, কেতিয়া এনেধৰণে গড়টো ইয়াৰ পৰা নিব, এই লৈও কিন্তু এই মুহূৰ্ততো কিন্তু আশ্বস্ত হ'ব পৰা নাই ৰাইজ এঞ্জেলা। হয়, আমি ধন্যবাদ জনাইছোঁ আপোনাক সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। আছিল তিয়কৰ ৰঞ্জন প্ৰকাশ, তেওঁ ইতিমধ্যে জনাইছে এটা গঁড়ৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে লোকসকল, তিয়কৰ কাকজানৰ তিনিকুৰীয়াৰ ইয়াৰ দৃশ্যাংশ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।